নমস্কাৰ, আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল আসাম এক্সাম কৰ্ণাৰলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বাবে এটা ভাল খবৰ, ডিব্ৰুগড় ইউনিভাৰ্চিটিত যি BEd NSDS তাৰ অনলাইন এপ্লিকেশ্যন প্ৰচেছ আৰম্ভ হৈ গৈছে। আজি মই ভিডিঅ' যোগেদি আপোনালোকক সেই বিষয়ে জনাম, কেনেকৈ অনলাইন কৰিব লাগে। ষ্টেপ বাই ষ্টেপ মই এই ভিডিঅ' যোগেদি আপোনালোকক দেখুৱাম। তেন্তে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে আপোনালোকৰ গুগলটো অ'পেন কৰিব। গুগলটো অ'পেন কৰাৰ পিছত তাত লিখিব ডিব্ৰুগড় ইউনিভাৰ্চিটি। ডিব্ৰুগড় ইউনিভাৰ্চিটি লিখাৰ পিছত যিটো প্ৰথম ৱেবছাইট আহিব তাত ক্লিক কৰিব। ক্লিক কৰা মানে তাকে ডিব্ৰুগড় ইউনিভাৰ্চিটি ৱেবছাইট অফিচিয়েল ৱেবছাইটটো খোল খাব। ইয়াত আপোনালোকক দেখুৱাইছোঁ, দিছে নটিফিকেশ্যন ৰিগাৰ্ডিং BEd এণ্ট্ৰেন্স কমন ট্ৰেঞ্চৰ বিষয়ে লিখা আছে। তাৰপিছত আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব, আহি থাকিব তললৈ, তললৈ আহি থাকিব, আহি আহি আপোনালোকে দেখিব ইয়াত দেখিছে BEd CET 2020 লিখা আছে আৰু বেলেগো লিখা আছে, কিন্তু আপোনালোকে সেই তাত ক্লিক কৰিব BEd কমন এণ্ট্ৰেন্স 2023। তাত ক্লিক কৰা মাত্ৰকে আপোনালোকৰ সন্মুখত এনেকৈ এখন নতুন ইণ্টাৰফেচ খোল খাব। তাৰপিছত যদি আপুনি নিউ এপ্লিকেণ্ট হয় তেনেহ'লে ৰেজিষ্টাৰত ক্লিক কৰিব। যদি আপুনি আগতে এপ্লাই কৰিছিলে বা আগতে BEd দিছিলে বা আগতে যি যিকোনো PGNRS দিছে ডিব্ৰুগড় ইউনিভাৰ্চিটি, তেন্তে লগ ইন কৰিব। আগতে আপোনাৰ হাতত পাছৱৰ্ড আৰু যি মোবাইল নম্বৰ আছে সেই দি লগ ইন কৰিব। নিউ এপ্লিকেণ্ট হ'লে এপ্লিকেণ্টত ক্লিক কৰিব। নিউ এপ্লিকেণ্ট ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত এনেকৈ এখন আহিব। তাত আপোনাৰ নেম দিব, ফোন নাম্বাৰ দিব, পাছৱৰ্ডটো দিব আৰু কনফাৰ্ম পাছৱৰ্ড কৰিব। কনফাৰ্ম পাছত পাছত কৰাৰ পিছত আপোনালোকে ৰেজিষ্টাৰ বাটনত ক্লিক কৰি দিব। ৰেজিষ্টাৰ বাটনত ক্লিক কৰা আপোনালোকৰ মোবাইললৈ OTP আহিব। OTPটো অহাৰ পিছত আপোনালোকে সেই OTPটো দি পেলাই ছাবমিট কৰিব। ছাবমিট কৰাৰ পিছত আপোনালোকৰ এই প্ৰথম আপোনাৰ যিটো একাউণ্ট কি আছে সেই ক্ৰিয়েশ্যনটো খোল খাই যাব। তাৰপিছত এনেকৈ আমাৰ সন্মুখ এডমিশ্যন পেনেল বুলি আহিব। প্ৰথম দিব নটিফিকেশ্যন, তাৰপিছত থাকিব ষ্টেপ টু এপ্লিকেশ্যন ফৰ্ম ফিল আপ। তাত আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত তললৈ স্ক্ৰল ডাউন কৰিব। ইয়াত BEd CET লিখিছে, তাত এপ্লাই বাটনটোত আপোনালোকে ক্লিক কৰি দিব। এপ্লাই বাটনত ক্লিক কৰাৰ পিছত আপোনালোকৰ সন্মুখত আহিব বেচিক ইনফৰ্মেশ্যনখিনি। বেচিক ইনফৰ্মেশ্যনখিনি দিবৰ কাৰণে আপোনালোকে তললৈ স্ক্ৰল ডাউন কৰিব। আপোনালোকৰ সন্মুখত এনেকৈ বেচিক ইনফৰ্মেশ্যনখিনি ওলাই পৰিব। প্ৰথমে ষ্টুডেণ্টছৰ নাম দিব, তাৰপৰা দিব ডেট অফ বাৰ্থ একৰ্ডিং টু SLC চাৰ্টিফিকেট মতে, তাৰপৰা ইমেইল আইডি দিব, তাৰপৰা ফোন নাম্বাৰ দিব আপোনালোকৰ, তাৰপৰা জেণ্ডাৰ চুজ কৰিব মেল ফিমেল যিয়ে নহওক। বাকীখিনি ষ্টেপলৈ যোৱাৰ আগতে মই এটা কথা উল্লেখ কৰি লৈছোঁ, যিহেতু পৰীক্ষা 2 জুলাইত হোৱাৰ কথা আছিলে কিন্তু 2 জুলাইত নহয়, পৰীক্ষা বুলি 5 জুলাইত হ'ব, 3 দিন মানে পিছুৱাইছে, মানে 2 জুলাইৰপৰা আগলৈ নিছে, মানে 2 জুলাইৰপৰা 5 জুলাইলৈ লৈ গৈছে। গতিকে আপোনালোকৰ পৰীক্ষা ৱেডনেছডে'হে হ'ব। তাৰপিছত আৰু অলপ বেছি ইনফৰ্মেশ্যনখিনিও আপোনালোকক কৈ লৈছোঁ। আপোনালোকৰ যি অনলাইন এপ্লিকেশ্যন পৰ্টেল আছে সেইটো এক্টিভেট হৈছে আজিৰ পৰা, অৰ্থাৎ 24 তাৰিখৰপৰা, আৰু লাষ্ট ডেট আছে আপোনাৰ 6 তাৰিখ, অৰ্থাৎ আপোনাৰ জুনৰ 6 তাৰিখে লাষ্ট ডেট হৈছে। আৰু আপোনাৰ যি পৰীক্ষা আছে সেই হ'ব 5 জুলাইত হ'ব পৰীক্ষা, আৰু ডেট ডিক্লেৰেশ্যন এইটো ৰিজাল্ট ডিক্লেৰেশ্যন কৰিব 20 জুলাইত। এতিয়া যাওঁ আহক এপ্লিকেশ্যন প্ৰচেছলৈ। তাৰপৰা ৰিলিজন চুজ কৰিব, হিন্দুজিম ইছলাম যিয়ে নহওক, আপোনালোকৰ যি হয় সেইটো চুজ কৰিব। তাৰপিছত আপোনালোকে দিয়াৰ পিছত আপোনালোকে এটা কাষ্ট ছিলেক্ট কৰিব, যি হয় ST হ'লে SC হ'লে SC যি দিব দিব। তাৰপৰা কমিউনিটি হয় যিটো কমিউনিটিৰ পৰা বিলংছ কৰে সেইটো দি দিব, যদি নহয় নন অফ দ্য এবভ লিখিব। তাৰপৰা নেশ্যনেলিটি জানে ইণ্ডিয়ান, তাৰপৰা আৰু পাৰ্মানেণ্ট চিটিজেন্স অফ আসাম ES দিব তাত। তাৰপিছত আপোনালোকে একপি পাছপোৰ্ট চাইজ ফটোগ্ৰাফী আপলোড কৰিব। ফটোগ্ৰাফী আপলোড কৰাৰ পিছত এটা চিগনেচাৰ আপলোড কৰিব। চিগনেচাৰ আপলোড কৰাৰ পিছত আপোনাৰ এক্সামিনেশ্যন চেণ্টাৰটো ছিলেক্ট কৰিব। এক্সামিনেশ্যন চেণ্টাৰ ছিলেক্ট কৰাৰ পিছত নেক্সট ছেভ ইন নেক্সট কৰিব। তাৰপিছত বেচিক ইনফৰ্মেশ্যন 2 আহিব, তাৰপৰা আপোনালোকৰ দেউতাৰ নামটো দিব, তাৰপৰা আপোনালোকৰ মাৰ নামটো দিব, তাৰপৰা গাৰ্জেন যি আছে এতিয়াৰ পৰা, মা থাকিলে মা দিব, দেউতা থাকিলে দেউতাৰ নামটো দিব। তাৰপাছত সেইখিনি দিয়াৰ পিছত আপোনালোকে কি কৰিব, তলে অলপ স্ক্ৰল ডাউন কৰিব। স্ক্ৰল ডাউন কৰাৰ পিছত গাৰ্জেন অকুপেশ্যন আহিব। গাৰ্জেন অকুপেশ্যনত আপোনালোকে লিখিব, যদি মা নাম দিছিলে গাৰ্জেন অকুপেশ্যনত হাউছৱাইফ দিব, যদি দেউতাই কিবা কৰে দেউতাৰ নামটো দিব, আৰু গাৰ্জেন এড্ৰেছটো দিব, যি এড্ৰেছ আপোনাৰ হয় সেই এড্ৰেছটো দিব। খালি গাৰ্জেনৰ কণ্টেক্ট নম্বৰটো চেম কৰিব, চেম দিলে ইয়াত একচেপ্ট নকৰে। তাৰপৰা আৰু এমপ্লয় সুধিছে নেকি, এমপ্লয় হ'লে ES দিব, নহ'লে তাৰপৰা ব্লাড গ্ৰুপ কি হয় দিব। তাৰপিছত দিয়াৰ পিছত আপোনালোকে ছেভ এণ্ড নেক্সট কৰিব। ছেভ এণ্ড নেক্সট কৰাৰ পিছত আকৌ এটা প্ৰাইমেৰী এড্ৰেছলৈ আহিব, আপোনালোকৰ এড্ৰেছ ফৰ কমিউনিকেশ্যন দিব, আপোনালোকৰ ঘৰৰ এড্ৰেছটো দিব, তাৰপিছত পিন নম্বৰটো দিব, তাৰপৰা আপোনালোকৰ ডিষ্ট্ৰিক্টটো দিব, যি ডিষ্ট্ৰিক্ট হয় ইয়াত আপোনালোকে লিখি দিব লাগিব। আপোনালোকৰ খালি সেইখিনি দেউতা সম্পূৰ্ণকৈ ভালকৈ দিব যাতে ভুল নহয়, সেই চাই ল'ব এবাৰ। তাৰপৰা আপোনালোকৰ ষ্টেট দিব, আসাম চবে জানে। তাৰপিছত ষ্টেট দিয়াৰ পিছত আপোনালোকে কৰিব ছেভ এণ্ড নেক্সট কৰিব। ছেভ এণ্ড নেক্সট কৰাৰ পিছত আকৌ আপোনাৰ আহিব প্ৰেজেণ্ট এড্ৰেছ, যদি প্ৰেজেণ্ট এড্ৰেছ পাৰ্মানেণ্ট এড্ৰেছৰ লগত ছেম হয় তেন্তে এই যিটো ঘৰ দিছে সৰু ঘৰটো তাত ক্লিক কৰি দিব, যদি ছেম নহয় তেতিয়াহ'লে এইখিনি আপোনালোকে পূৰাই ল'ব,
পিন নম্বর বা ধৰি এড্ৰেছ কনভেনশ্যন যদি সেম হয় একে দি দিব। তাৰপিছত আপোনালোকে ছেভ এণ্ড নেক্সট কৰিব। ছেভ এণ্ড নেক্সট কৰাৰ পিছত একাডেমিক ডিটেইলছ আহিব। একাডেমিক ডিটেইলছৰ প্ৰথম আহিব এছ এল চি। এছ এল চিৰ প্ৰথম আপোনাৰ বোৰ্ডৰ নাম দিব চেবা, তাৰপৰা যি নহওক ৰোল নম্বৰটো দিব, কিমান চনত পাছিং হৈছিলে সেইটো দিব, তাৰ ব্ৰাঞ্চ দিব, ব্ৰাঞ্চ নাথাকে যিহেতু সেই গোটেই ছাবজেক্টখিনি দি দিব। এছ এল চি যি যি ছাবজেক্ট আছিলে, যি ডিভিজন পাইছে তাক দিব, পাৰ্চেণ্টেজটো দিব। এছ এছও একেই, বোৰ্ড দিব, ৰোল নম্বৰ দিব, পাছিং এইটো দিব, ছাবজেক্ট যি যি আছিলে গোটেইখিনি দিব, ক্লাছ কি ডিভিজন পাইছে সেইটো দিব, পাৰ্চেণ্টেজ দিব। তাৰপৰা গ্ৰেজুৱেটৰ কাৰণে ইয়াত যিহেতু আপুনি যদি যোৱাবাৰ গ্ৰেজুৱেশ্যন পাছ কৰিছিলে, যোৱা বছৰ ষ্টুডেণ্ট হয়, তেতিয়া আপুনি গ্ৰেজুৱেটটো দিব নালাগে। ইয়াত আপুনি ডিটেইলছখিনি ভৰাব লাগে, ৰোল নম্বৰ আছে দি, পাছিং ইয়ে কি হয়, অনাৰ্ছ আছিলে কি হয়, মেজৰ আছিলে দিব। যদি নহয় এইবুলি এইবুলি নতুনকৈ আপুনি বি এড দিব, তেনেহ'লে ছিক্স ছেমৰ ৰিজাল্ট অহা নাই, তেন্তে আপুনি কি কৰিব, ইয়াত এপিয়াৰিং বটনটোত ক্লিক কৰিব। এপিয়াৰিং বটনটোত ক্লিক কৰি পিছত ক্লিক কৰাৰ পিছত আপোনালোকে সেইখিনি এণ্ট্ৰি কৰিব নাই। তাৰপিছত ছেভ এণ্ড নেক্সট কৰি দিব। ছেভ এণ্ড নেক্সট কৰাৰ পিছত আপোনালোকৰ কি হ'ব, আধাৰ ৰিজাৰ্ভেশ্যন আহিব। আধাৰ ৰিজাৰ্ভেশ্যনৰ কাৰণে আপোনালোকে দুয়ো বিলংছ টু এনি ফলোয়িং কেটেগৰি। আপুনি যদি ইকনমিকেলি উইকাৰ ছেকশ্যনৰ হয় তেন্তে আইড দিব, লগতে আপুনি বোলে ডিফাৰেণ্টলি এভেইলেবল তেতিয়া দুইটাই ক্লিক কৰি দিব। যদি এটা হয় তেতিয়া ছাবমিট এণ্ড ৰিভিউ কৰিব। ইয়াত প্ৰিভিউ আহিব। প্ৰিভিউ মানে আপোনালোকৰ যিখন আপুনি যিখন গোটেই পুৰাইছিলে গোটেই এপ্লিকেশ্যন ফৰ্মখন ওলাই পৰিব, তেতিয়া আপুনি কিবা ভুল আছে নেকি পঢ়ি চাব পাৰিব। পঢ়ি চোৱাৰ পিছত ভালকৈ পঢ়ি চাব, গোটেইখিনি যি যি তথ্য দিছে আপুনি ইয়াত ওলাব। ওলাই চব পঢ়ি চাব, যি ভুল হৈছে তেন্তে আপুনি বেক কৰি পেলাই এডিট কৰি পেলাই আকৌ পুনৰ সেইখিনি শুধৰণি কৰি ল'ব পাৰিব। শুধৰণি কৰাৰ পিছত বোলে মোৰ বোলে সঠিক হৈছে, সঠিক হোৱাৰ পিছত বুলি তেতিয়া মই বোলে নাই মই এতিয়া বোলে পে'মেণ্ট কৰিব পাৰোঁ, তেন্তে আপোনালোকে পে'মেণ্ট কৰিবৰ কাৰণে তলে স্কুল ডাউন কৰিব লাগিব। স্কুল ডাউন কৰি আহি দিব, আপোনালোকে বেচিক ইনফৰ্মেশ্যন দেখুৱাব, আদানী ৰিভিশ্যন দেখুৱাব, এনেই দেখুৱাৰ পিছত আপোনালোকে তললৈ স্কুল ডাউন কৰি আহি দিব। অহাৰ পিছত দেখিব তললৈ এপ্লিকেশ্যন ফিজ 750 ৰুপিজ হয়, পে' নাও এণ্ড ছাবমিট দ্য এপ্লিকেশ্যন, এইখিনি ক্লিক কৰিব। ক্লিক কৰাৰ পিছত তাৰপিছত এইটো কোৱাৰ পিছত পিন এডমিট কাৰ্ড, এওঁলোকৰ এডমিট কাৰ্ডটো লগালগ দি দিয়া হয়, এডমিট কাৰ্ডটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। এইখিনিয়ে আছিলে অনলাইন প্ৰচেছখিনি। আৰু এটা কথা জনাই থয়, ইয়াত আপোনালোকে কোনো ধৰণৰ ডকুমেণ্টছ নিবিচাৰে, পাছপোৰ্ট ফটো আৰু ছিগনেচাৰ আপলোড কৰিলেই হ'ল। গতিকে আপোনালোকে কোনো ধৰণৰ মাৰ্কশ্বিট বা কিবা ধৰণৰ একো আপোনালোকে দিব নালাগে। আৰু যদি ভিডিঅ'টো চাই উপকৃত হ'ল তেন্তে লাইক কমেণ্ট শ্বেয়াৰ কৰিব বুলি আশা ৰাখিছোঁ, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলিও আশা ৰাখিছোঁ। থেংক ইউ।